Namaskar, Suprabhat, apuni chai ase News 18 Assam North East, eya Good Morning 18, moi Jayant Madhav Goswami. Aru Good Morning 18 ot ami arambhonite janao eta duhongbad. Obohikot mrittur-e har manile railor khundat ahoto bonya hostitue. Nikha Gibbon obhayaranyot mrittu hoy aghat prapto hatitur. 20 ghontar odhik homoy nodir panit pori sot photai asil hatitue. মঙ্গলবাৰে প্ৰায় 6 ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত ক্ৰেনৰ সহায়ত বন বিভাগে উদ্ধাৰ কৰিছিল ৰেলৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হাতীটোক পিছত ট্ৰাকত উঠাই আঘাতপ্ৰাপ্ত হাতীটোক লৈ যোৱা হৈছিল গিবন অভয়াৰণ্যলৈ বিশেষজ্ঞ চিকিৎসকে চিকিৎসা চলাইছিল যদিও বচাব নোৱাৰিলে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হাতীটোক দেওবাৰে মাজনিশা ৰাজধানী এক্সপ্ৰেছে খুন্দিয়াইছিল তিনিটাকৈ হাতীক দুর্ঘটনা দুটা হাতির ঠিটাতে মৃত্যু হৈছিল আৰু এই দুর্ঘটনাত আহত হৈছিল এই প্ৰকাণ্ড মাইকী হাতীজনী কালি পুৱাৰে পৰা বন বিভাগে চলাইছিল উদ্ধাৰ অভিযান 6 ঘণ্টা জোৰা এক শ্বাস ৰুদ্ধকৰ উদ্ধাৰ অভিযান এক আবেগবিহ্বল পৰিবেশে বিৰাজ কৰিছিল কাৰণ হাতীটোৰ যি যন্ত্ৰণাকাত আৰ্তনাদ সেই আৰ্তনাদে বুকু কপাই গৈছিল হৃদয় কপাই গৈছিল সকলো লোকৰে স্থানীয় লোকসকলে ঘটনাস্থলীত উপস্থিত হৈ তীব্র প্রতিবাদ সাব্যস্ত কৰিছিল বন বিভাগৰ নিৰ্লিপ্ততাক লৈ আৰু তাৰ পিছতে গাল উৰিছিল বন বিভাগৰ প্ৰায় 12 মান বজাত বন বিভাগে জেসিবি লৈ হাতীটো উদ্ধাৰ কাৰ্যত নামিছিল কিন্তু সেই কাৰ্যত ব্যৰ্থ হল বন বিভাগ আৰু বিয়লিৰ ভাগত এখন ক্ৰেন অনা হল অইলৰ এখন ক্ৰেন আনি এই হাতীটোক উঠাই অনা হল জুৰিটোৰ পৰা কাৰণ জুৰিটোৰ পানীত প্ৰায় 14 ঘণ্টা ধৰি শট ফটাই আছিল কক বকাই আছিল হাতীজনীয়ে দুইখন ঠেং পিছফালৰ দুইখন ঠেঙত আঘাত গুৰুতৰ আছিল চিকিৎসকে এই কথা সদৰি কৰিছিল আৰু তাৰ পিছত হাতীটোক অবহেকত এক শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ পিছত উদ্ধাৰ কৰা হল যদিও হাতীটোৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে বন বিভাগ তথা পশু চিকিৎসকৰ দলে আমি দেখুৱাইছিলোঁ কালিৰে পৰা বিশেষ সম্প্ৰচাৰ এক আবেগবিহ্বল পৰিৱেশে বিৰাজ কৰিছিল এই হাতীটোৰ চিৎকাৰ এই হাতীটোৰ আৰ্তনাদে চকু সেমেকাই তুলিছিল সকলোৰে তিতাবৰৰ খৰিকটীয়াত তীব্ৰবেগী ৰাজধানী এক্সপ্ৰেছৰ প্ৰচণ্ড খুন্দাত দুটা হাতীয়ে ঠিতাতে প্ৰাণ হেৰুৱাইছিল আৰু আঘাতপ্ৰাপ্ত হৈছিল এই হাতীজনী আৰু তাৰ পিছতে এটা জুৰিত আশ্ৰয় লৈছিল এটা জুৰিৰ পানীত আশ্ৰয় লৈছিল হাতীটোৱে প্ৰচণ্ড বিষৰ যন্ত্ৰণাত ছটফটাই আছিল হাতীজনীয়ে আৰু এই দৃশ্য প্ৰত্যক্ষ কৰি স্থানীয় লোকসকলে বন বিভাগক অতি শীঘ্ৰেই হাতীজনী উদ্ধাৰ কৰিবলৈ দাবী জনাইছিল সংবাদ মাধ্যমত এই বাতৰি ধাৰাবাহিক ৰূপত সম্প্ৰচাৰ হৈছিল আৰু তাৰ পিছতে গাল উৰিছিল বন বিভাগৰ বহু প্ৰতিবাদৰ পিছত বহু সমালোচনাৰ পিছত বন বিভাগে অৱশেষত তৎপৰতা গ্ৰহণ কৰি সন্ধিয়াৰ ভাগত হাতীজনী এখন বৃহৎ ক্ৰেনেৰে উদ্ধাৰ কৰিবলৈ সক্ষম হল যদিও গিবন অভয়াৰণ্যত নি চিকিৎসা প্ৰদান কৰা হল যদিও অৱশেষত হাতীটোৱে শেষ নিশ্বাস ত্যাগ কৰিলে জ্যোতিপ্ৰসাদ গগৈৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ জ্যোতিপ্ৰসাদ সকলো চেষ্টাই ব্যৰ্থ হল বন বিভাগে অৱশেষত যদি বা হাতীজনী উদ্ধাৰ কৰিলে কিন্তু প্ৰাণ ৰক্ষা কৰাত ব্যৰ্থ হল পশু চিকিৎসক নিশ্চয়কৈ যদি ক'ব লাগিব যে কালি যি উদ্ধাৰ অভিযান চলিছিল হাতীজনীক তাৰ পাছৰ পৰাই আচলতে আশা প্ৰকাশ কৰাইছিল সকলোৱে আশা প্ৰকাশ কৰিছিল ভগৱানক প্ৰাৰ্থনা জনাইছিল যে হাতীজনী সুস্থ হৈ উঠিব কিন্তু আচলতে পশু চিকিৎসকৰে হওক বা বন বিভাগৰ যিখিনি তেওঁলোকে কষ্ট কৰিছিল কালি যিহেতু কষ্ট হৈছিল হাতীজনী সেই নলাটোৰ পৰা উদ্ধাৰ কৰি অনাৰ আমি দৃশ্যখিনি দেখুৱাইছোঁ খুব এটা কষ্টকৰ এক উদ্ধাৰ অভিযান আছিল তাৰপাছত তেওঁ যি হাতীজনীক এখন ট্ৰাকৰ যোগেদি গিবন অভয়াৰণ্যলৈ অনা হ'ল তাত চিকিৎসা প্ৰদান কৰা হৈছিল কিন্তু নিশা আচলতে হাতীজনী কৰুণভাৱে মৃত্যুক আঁকৰি ল'বলগীয়া হ'ল আমি পূৰ্বতে এটা কথা অনুমান কৰিছোঁ যিসকল হস্তী বিশেষজ্ঞ এটা কথা উল্লেখ কৰিছে থকাৰ কাৰণে যি আচলতে জীৱন মৰণৰ যুঁজখন চলাই যাব পাৰিছিল মাটিত থকা হ'লে সেইটো নোৱাৰে আৰু বন্যপ্ৰাণী সাধাৰণতে আঘাতপ্ৰাপ্ত হোৱাৰ পাছত পানীলৈকে যায় আৰু সেই আচলতে পশু চিকিৎসকৰ বা বিশেষজ্ঞসকলৰ সেই ধাৰণাক লৈ আচলতে বন বিভাগে যিমান দূৰ চেষ্টা কৰিছিল যাতে পানীত থকা অৱস্থাতে চিকিৎসা কৰিব পাৰি খাদ্য যোগান ধৰিব পাৰি আৰু মাটিত উঠাই দিয়াৰ লগে লগে যি আচলতে হাতীটোৰ ভৰটো বাঢ়ি যায় তাৰ লগে লগে হাতীজনীয়ে যি যেনেকুৱা ধৰণৰ আচলতে কষ্ট এই কষ্টটো অনুভৱ কৰে সেইবাবে আচলতে গোটেই কথাখিনি চাই পিনি তেওঁলোকে পানী থকাটো কালি বিচাৰিছিল কিন্তু স্থানীয় জনসাধাৰণে খুব প্ৰকাশ কৰিছিল হাতীজনীয়ে যিধৰণে তাত ছটফটাই আছিল যন্ত্ৰণাকাতৰভাৱে তাত আছিল সেই দৃশ্য আচলতে চাব পৰা নাছিল যাৰ বাবে স্থানীয় ৰাইজে খুব প্ৰকাশ কৰিছিল প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু এটা কথা উল্লেখ কৰিব লাগিব যে হাতীজনী দুইটা ভৰি ভাগি গৈছিল অলৰচৰ বা লৰচৰ কৰিব নোৱাৰা এক অৱস্থা হৈছিল কঁকাল পৰ্যন্ত হয়তো ভাগি গৈছিল এনে অৱস্থা
পাছত চিকিৎসকৰ বাবে সাংঘাতিক এক ডাঙৰ প্ৰত্যাহ্বান। আমাৰ ডিউচিটৰ সকলে নিশ্চয় অৱগত, হস্তি বিশেষজ্ঞসকলে জনাইছে যে এই হাতীজনীক চিকিৎসা কৰাটো চিকিৎসা বিজ্ঞানৰ কাৰণেও এক ডাঙৰ প্ৰত্যাহ্বান, পশু চিকিৎসাৰ কাৰণে, যিহেতু কোনো পৰ্যায়ে প্লাষ্টাৰ কৰিব নোৱাৰে, কোনো ধৰণৰ তাত সুচিকিৎসা আগবঢ়াব নোৱাৰে। এনে অৱস্থাত আচলতে কালি যেতিয়া আনিছিলে টেংকুলাইজ কৰা হৈছিল, আচলতে যেতিয়া তাৰ কথা উঠাইছে টেংকুলাইজ কৰা হৈছিল, টেংকুলাইজ কৰি হাতীজনীক জীৱন অভয়াৰণ্য লৈ অনা হৈছিল, কিন্তু আচলতে যেনেধৰণে চিকিৎসা আচলতে জোৰপূৰ্ণ চেষ্টা চলাইছে, যি কাজিৰঙাৰ যি চি ডব্লিউ চিৰ যি চিকিৎসকসকলে নিৰন্তৰ প্ৰচেষ্টা কৰিছিল যাতে হাতীজনী সুস্থ কৰিব পাৰে, কিন্তু সেই সকলো আচলতে প্ৰচেষ্টা অথলে গ'ল বুলি ক'ব পাৰি এই মুহূৰ্তত। আৰু কৰুণভাৱে এই হাতীজনীৰ মৃত্যু হ'ল। এই মুহূৰ্তত আমি প্ৰতিষ্ঠানৰ লোকসকলক জনাইছোঁ যে অতি দুখৰ খবৰ, যে সকলোৱে আশা কৰিছিল, ৰূপজ্যোতি কমেও প্ৰাৰ্থনা জনাইছিল, আহ্বান জনাইছিল সকলোৰে প্ৰতি যাতে হাতীজনী সুস্থ হৈ উঠে। কিন্তু এই মুহূৰ্তত মামৰ নিশ্চিত লোকসকলক এটাই জনাম যে এইটো মুহূৰ্তত এই যি বিশালকায় হাতীজনী ইতিমধ্যে মৃত্যু আঁকলি লৈছে। জয়ন্ত হয় জ্যোতিপ্ৰসাদ, স্থানীয় লোকসকলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে? কাৰণ বহু পলম হৈ গৈছিল হাতীজনী উদ্ধাৰ কৰাৰ ক্ষেত্ৰত, আৰু ইতিমধ্যে হস্তি বিশেষজ্ঞৰ সৈতে আমি কালিৰ দিনটোত কথা পাতিছিলোঁ আৰু তেওঁলোকে এক প্ৰকাৰ প্ৰায় অসহায় কথা প্ৰকাশ কৰিছিল, কাৰণ কোনো ধৰণৰ চিকিৎসা নাই, ইয়াৰ কোনো সমাধান সূত্ৰই নাই। গুৰুতৰ আছিল আঘাত, ভৰিত ঠেঙত আঘাত গুৰুতৰ আছিল আৰু ইয়াৰ চিকিৎসাও নাই, এনেকুৱা ধৰণৰ মন্তব্য তেওঁলোকে প্ৰকাশ কৰিছিল। কিন্তু বহু পলম হৈ গৈছিল উদ্ধাৰ কৰাৰ ক্ষেত্ৰত হাতীজনীক। নিশ্চয় জয়ন্ত, ক'ব লাগিব যে যিহেতু দুদিন পূৰ্বে আচলতে যি হাতী ৰেলৰ খুন্দাত হাতী মৃত্যু হৈছিল, তাৰ দুটকা পোৱালি হওঁতে মাতৃৰ মৃত্যু হৈছিল, তাৰপাছত এই হাতীজনীৰ অৱস্থা অতি গুৰুত্ব আছিল। প্ৰথম অৱস্থাত হাতীজনী চলা ফুৰা কৰিব পাৰিছিল, খোজকাঢ়িছিল, পুৱা পৰ্যন্ত দেখিবলৈ পোৱা গৈছিল যে খোজকাঢ়ি ফুৰিছিল, দুটা ভৰি সম্পূৰ্ণৰূপে চোঁচৰাই খোজকাঢ়ি ফুৰিছিল। সেই মুহূৰ্তত আচলতে স্থানীয় ৰাইজে আশা প্ৰকাশ কৰিছিল যাতে বন বিভাগে হাতীজনীক উদ্ধাৰ কৰি আচলতে চিকিৎসাৰ ব্যৱস্থা কৰিব, কিন্তু সেই মুহূৰ্তত কিন্তু বন বিভাগে যি ধৰণৰ তৎপৰতা দেখাবলৈ হৈছে, চিকিৎসা যেনেধৰণে আগবঢ়াব লাগিছিল হাতীজনী প্ৰাণ ৰক্ষা কৰাৰ ক্ষেত্ৰত আচলতে নকৰা বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে। যদি কালি যি ধৰণৰ উদ্ধাৰ প্ৰক্ৰিয়াটো চলাইছিল, যি যুদ্ধকালীন উদ্ধাৰ অভিযান কালি চলাইছিল বন বিভাগে, সেই উদ্ধাৰ প্ৰক্ৰিয়াটো যদি পূৰ্বতে কৰিলে হয়, আগদিনাখনে যদি কৰিলে হয়, হয়তো হাতীজনী প্ৰাণ ৰক্ষা পৰিলেহেঁতেন নেকি ৰাইজে আশা প্ৰকাশ কৰিছিল। কিন্তু মই পুনৰবাৰ কওঁ যে এই হাতীজনীৰ যিটো অৱস্থা, যি ধৰণে খুন্দা মাৰিছিল, প্ৰায় 50 কিলোমিটাৰ দ্ৰুতবেগত আহি থকা এখন ট্ৰেইনে খুন্দা মাৰিছিল। আচলতে ট্ৰেইনখনৰ ৰাজধানী এক্সপ্ৰেছ যিহেতু যথেষ্ট এখন তীব্ৰবেগী ৰেল, আৰু ৰেলখনৰ যেতিয়া হাতীজাক দেখিছিল, দেখাৰ লগে লগে ব্ৰেক মাৰিছিল, ইমাৰ্জেঞ্চি ব্ৰেক মাৰিছিল। ব্ৰেক মৰাৰ ফলত আচলতে সেই যি দ্ৰুতগতিত আহি থকা ট্ৰেইনখনৰ স্পীড লিমিট 50 কিলোমিটাৰলৈ নিম্ন হৈছিল। তাৰ পাছত গৈ পিনি সেই হাতীজাকক প্ৰহাৰ কৰিছিল, আচলতে খুন্দা খাইছিল, আৰু তাৰ ফলত এই দুটা হাতী কৰুণভাৱে মৃত্যুৰ বিপৰীতে এই হাতীজনী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আৰু এই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হাতীজনীক আচলতে ৰক্ষা কৰাটো এটা মন কৰিব যে এটা ডাঙৰ এটা ইঞ্জিনে যেতিয়া হাতীজনীক খুন্দা মাৰিছে, হাতীজনী যথেষ্টৰূপে আঘাতপ্ৰাপ্ত হৈছে, হয়তো ভৰি সম্পূৰ্ণ দুটা ভৰি সম্পূৰ্ণ ভাগি গৈছে, কঁকাল পৰ্যন্ত আচলতে খুন্দা খাইছে, যাৰ ফলত হাতীজনী যথেষ্ট গুৰুত্ব এই আঘাত আচলতে কোনো পধ্যেই আচলতে চিকিৎসা বিজ্ঞানে আচলতে পোনপটীয়াকৈ নক'লো যে কোনো ধৰণৰ চিকিৎসা যে নাই এই মুহূৰ্তত অসম এই আচলতে প্ৰান্তত যে কোনো ধৰণৰ চিকিৎসা নাই, এনে এটা আঘাতপ্ৰাপ্ত হাতীক আচলতে চিকিৎসা কৰাৰ কোনো যে ব্যৱস্থা নাই, সেইটো কিন্তু আপকাকৈ তেওঁলোকে প্ৰকাশ কৰিছে যে ইয়াৰ মৃত্যু অন্তত আমি হাতীজনীক যাতে নেখায়, যাতে নোখোৱাকৈ যাতে নমৰে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে কিন্তু আপোনালোকে বুজাই দিছিল। আমি আগতে এই কথাটো আমি গম পাইছিলোঁ যে হাতীজনীক আৰু উদ্ধাৰ কৰাৰ আচলতে যি প্ৰচেষ্টা, তাৰ বিপৰীতে কিন্তু মৃত্যু ক্ষণ গণি থকাৰ এটা প্ৰক্ৰিয়াহে আৰম্ভ হৈছে। জয়ন্ত নিশ্চয় জ্যোতিপ্ৰসাদ, কালিৰ দিনটোত এইখিনি কথাই কৈছিল হস্তি বিশেষজ্ঞ পদ্মশ্ৰী ডাক্তৰ কুশল শৰ্মা ডাঙৰীয়াই। তেওঁ কৈছিল যে পানীত যিহেতু আছে হাতীজনী, গতিকে পানীত থকাৰ সময়ছোৱাত ট্ৰেংকুলাইজ কৰাটো অত্যন্ত জটিল হ'ব, অত্যন্ত প্ৰত্যাহ্বানমূলক এটা কাৰ্য হ'ব, আৰু অৱশেষত পানী যুঁৱলিতেই যিটো জুৰিত আবদ্ধ হৈ আছিল হাতীটো বা আশ্ৰয় গ্ৰহণ কৰিছিল তাতেই হাতীটোক ট্ৰেংকুলাইজ কৰা হ'ল। এই ট্ৰেংকুলাইজ কৰাৰ পৰা মৃত্যুৰ সময়লৈকে হাতীটোৰ চেতনা উভতি আহিছিল নেকি জ্যোতিপ্ৰসাদ? যিহেতু হাতীজনী আচলতে পুৱাৰ পৰা নিজে সংগ্ৰাম চলাইছে, স্থানীয় লোকসকলে হাতীজনীক চেষ্টা কৰিছিল যাতে পথৰ কাষলৈ আনিবৰ কাৰণে, আৰু আমি এটা কথা লক্ষ্য কৰিছোঁ, হাতীজনী পুৱা ভাগত কল যদি স্থানীয় ৰাইজে কল দিছিল বা কলগছৰ যোগান ধৰিছিল সেইসমূহ খাইছিল, তাৰ পাছত লাহে লাহে পৰ্যায়ক্ৰমে যেতিয়া দুপৰীয়া হ'ল হাতীজনী অৱশ হ'বলৈ আৰম্ভ কৰিলে, তাৰ অৱশ হোৱাৰ পাছত এটা পৰ্যায় এনেকুৱা পাইছিলগৈ হাতীজনীয়ে মাত্ৰ উশাহ লৈ থকা আমি প্ৰত্যক্ষ কৰিছিলোঁ। ইয়াৰ পাছত যি পশু চিকিৎসকৰ দল আছিল, প্ৰায় 2টামান বজাত পশু চিকিৎসকৰ দলে এণ্টিবায়'টিক দিছিল
দিছিল বিখর বেজি দিছিল তার পাছত হাতিজনি কিছু সুস্থ হওয়া দেখিছিল তার পিছতে উদ্ধার অভিযানটো চলিছিল ইয়ার পাছত হাতিজনি যেতিয়া ট্রাকত উঠোৱা হৈছিল ট্রাকত উঠোৱা পিছত এটা কম পরিমাণ টেঙ্কুলাইজ করা হয়েছে যাতে চেতনাটো ঘুরি না হোক অন্তত গিবন অভয়ারণ্যলৈকে নিব পৰা এক সুরক্ষিতভাবে নিব পৰা এক প্রচেষ্টা তেওঁলোকে গ্রহণ কৰিছিল কিন্তু মই পুনৰবাৰ এটা কথা কওঁ অতি গুরুত্বপূর্ণভাবে এজন দুর্বল হাতি টেঙ্কুলাইজ করাটো চিকিৎসা বিজ্ঞানের কারণে অতিকৈ এটা মর্মাত্মক কথা পানীত যেহেতু টেঙ্কুলাইজ কোনো পদ্ধতি করব নয় পানীত যদি টেঙ্কুলাইজ করে অচেতন হয়ে যাওয়া অবস্থা আসলে যদি পানীত ডুব গিয়ে মরার সম্ভাবনা থাকে আর সেই সম্ভাবনা যদি কেনবাকে যদি হাতে যদি মরিলে হয় তো কিন্তু সম্পূর্ণ দায়ী দোষী কিন্তু হলেন সেই চিকিৎসকর দলটো এনে অবস্থাতে আসলে অতি এটা প্রত্যাহ্বান আছিল চিকিৎসকর কারণেও যার তেওঁলোকে হাতিজনী উঠাই পানীর উঠাই আসলে ট্রাকর যেটা ট্রাকত উঠাইছে তেতিয়া টেঙ্কুলাইজ করেছিল তারপর যাতে গিবনলে যাতে নিব পারে যাতে হাতিজনী কোনো ধরনের আসলে উৎপাত করব নয় বা গাড়ি যাতে কোনো ধরনের বিঘিনি ঘটাব নয় তেনে করার ব্যবস্থা গ্রহণ করেছিল কিন্তু মই পুনর্বার কোঁ জয়ন্ত যে এই টেঙ্কুলাইজ করার ব্যবস্থাটা কিন্তু এনে এজনী হাতি যিনি অতি দুর্বল হাতি অতিকৈ বিপদজনক আছিল কিন্তু নিরুপায় আছে চিকিৎসকর দলটো স্থানীয় রাইজে দাবি করেছে যে হাতিজনী যাতে তারপর উঠাই নিব লাগে কিন্তু এটা কথা মন করব যে এই হাতিজনী এই যে আসলে নলাটুত আছিল পানীত আছিল পানীত থাকার ফলতে কিন্তু জীবন ইমান দেরি বাঁচি আছিল এই পানীত উঠাই দিয়ার লগে কিন্তু চিকিৎসকর দলটো আশা কালি আমার আগত যা নিউজ দর্শকের অবগত যে ব্যক্ত করেছিল যে পানীত উঠাই দিয়ার পিছত কিন্তু কিমান দেরি বাঁচি থাকিব হাতিজনী কিমান দেরি বাঁচি থাকিব কিন্তু তার সন্দেহ হয়েছিল যে যিকোনো মুহূর্তে তার মৃত্যু আকল লোক আশঙ্কা প্রকাশ করেছিল আর সেইটোৱে বর্তমান হল যেহেতু কোনো পধ্যে আসলে হাতিজনীক বচাব পৰা নগল ইতিমধ্যে হাতিজনী মৃত্যু আকলি লৈছে কোনোভাবে মৃত্যু আকলি লৈছে পূর্বতে দুটাকৈ হাতি আসলে মৃত্যু হয়েছে এই মুহূর্তে আসলে ইয়াতকৈ আর দুঃখের খবর হয়তো হব নয় জয়ন্ত অত্যন্ত মর্মান্তিক অত্যন্ত হৃদয় বিদারক এই খবর জ্যোতিপ্রসাদ আমি বিদায় জানাম আপনার আর এনেদরে এক শ্বাসরুদ্ধকর পরিস্থিতির অবসান ঘটিল 36 ঘণ্টা ধরে মৃত্যুর যন্ত্রণাত ছটফটায় অবশেষত এই হাতিজনে করুণ মৃত্যু খাবতি ললে যে দৃশ্য চকু খেমেকাই তুলিছে এইখানে মুহূর্তত আমি দেখাইছো এই হৃদয় বিদারক দৃশ্য এনেদরে ক্রেনের সহায়ত হাতিজনীক উদ্ধার করা হল ট্রাকত ভরা গিভন অভয়ারণ্যলৈ লৈ যোৱা হল কিন্তু প্রাণ রক্ষা করাত ব্যর্থ হল চিকিৎসকর দল এক যথেষ্ট প্রত্যাহ্বানমূলক আছিল যথেষ্ট জটিল আছিল এই উদ্ধার অভিযান কারণ এটা অত্যন্ত দুর্গম স্থানত জুড়িত পানীত আশ্রয় গ্রহণ করেছিল হাতিজনীয়ে মৃত্যুর যন্ত্রণা ছটফটাই অব হয়ে পড়েছিল হাতিজনী সংবাদ মাধ্যমত এই বাতরি ধারাবাহিক রূপত সম্প্রচার করা হল বন বিভাগের নিলিপ্ত ভূমিকার যথেষ্ট প্রতিবাদ সাব্যস্ত করলে স্থানীয় লোককলে আর তারপিছতে প্রথম অবস্থাত এখন জেসিবির সহায়ত উদ্ধার অভিযান চলাই ব্যর্থ হল আর তারপর অইলের পর অনা হল এখন বৃহৎ ক্রেন আর এই ক্রেনের সহায়ত হাতিজনীক উদ্ধার করা হল এক শ্বাসরুদ্ধকর উদ্ধার অভিযান আর তারপর সকলে আশা প্রকাশ করেছিল যে হাতিজনী আরোগ্য হয়ে উঠিব সুস্থ হয়ে উঠিব কিন্তু সকল আশাত চেঁচা পানি পড়িল হাতিজনী অবশেষত প্রাণ হেরুবলিয়া হল আর ইয়ার লগেলগে এতিয়া সকলে দাবি উত্থাপন করেছে যে হস্তিদণ্ডী আছে এই হস্তিদণ্ডী সমূহ রেলর গতিবেগ হ্রাস করার বাবে বিভিন্ন সময়ত দাবি উত্থাপন হয়ে আছে কিন্তু কোনো ধরনের গুরুত্ব প্রদান করা নহয় এই বিষয়টি অত্যন্ত একটা স্পর্শকাতর বিষয় বহনক্ষম উন্নয়নের কথা কোয়া হয় কিন্তু এই বহনক্ষম উন্নয়ন ফুটুকার ফেনত পরিণত হয় এনেদরে নিরীহ বন্য হস্তিয়ে প্রাণ হেরুবলিয়া হয়েছে জীবশ্রেষ্ঠর হাতত উন্নয়নের নামত এনেদরে হারাশাস্তির সম্মুখীন হবলগিয়া হয়েছে বন্য জীব জন্তুয়ে আর তারই এক জ্বলন্ত উদাহরণ এয়া তিতাবরের খড়িকটিয়া তীব্রবেগী রাজধানী এক্সপ্রেসের খুন্দা তিনিটাক হাতিয়ে করুণ মৃত্যুক সাবতি ললে